हेलो फ्रेंड्स, मोर आनटा ब्लॉग लय आपनालोगक वेलकम। आज मैं बनाइछो शुकान मासर दुटा रेसिपी। एटा खुरु खुरु शुकान मास जितु मैं रंगालाउर पातेरे बनाइछो चटनी हिसाबे खाबले, आरो आन एटा अलमान डांगर डांगर शुकान मास जितु मैं अलमान करी निसिनाके बनाइछो। आपनालोगे रेसिपी किता साउक, आरो आपनालोगे जदि जुने जुने शुकान मास खाय भाल पाए आपनालोगे बनाओक, आरो मोर रेसिपी तो केनेका लागिल जानाबो, आरो लगते आपनालोगे शुकान मास केनेके बनाय हेतु मोक जानाबो। আৰু শুকান মাছ বুলি কলে আমি বহুতে বেয়া পাও গুণটো, আৰু যি সকলে শুকান মাছ খাই খুব ভাল পায় সিহঁতে কিন্তু শুকান মাছৰ নাম ললে জিভাত পানী আহি যায়। এতিয়া আপোনালোকে খাই ভাল পায় নে বেয়া পায় সেইটো আপোনালোকে জনাব। সৰু সৰু শুকান মাছখিনি ভালকে ধুই ললোঁ, আৰু এতিয়া তেলতে শুকান মাছখিনি দি ইয়াত হালধি নিমখ দি ভালকৈ জৰজৰীয়া হোৱাকৈ ভাজি ল'ব লাগিব। যেতিয়া শুকান মাছখিনি ভাজি হ'ব, আন এটা কেৰাহীত আমি তেল দি শুকান জলকীয়া আৰু নহৰুখিনি দি ল'ব লাগিব, আৰু এইখিনি খুব ধুনীয়াকৈ ভাজি ল'ব লাগিব। যেতিয়া এইখিনি ধুনীয়াকৈ ভাজি লোৱা হ'ব, তেতিয়া ইয়াত চকল চকলকৈ কুটি লোৱা পিঁয়াজ দিব লাগিব, আৰু পিঁয়াজখিনি যেতিয়া ভাজ খাব তেতিয়া আমি ইয়াত কেঁচা জলকীয়া দিম। যিহেতু এইটো চাটনি হয় সেইকাৰণে আমি ইয়াত অলপমান জলকীয়াৰ পৰিমাণটো বেছিকৈ দিছোঁ, আৰু লগতে নিমখ হালধিও দিব লাগিব। তাৰপিছত মই ধুনীয়াকৈ কুটি লোৱা ৰঙালাওৰ পাতখিনি দি দিলোঁ, আৰু এইখিনি এতিয়া আমি ধুনীয়াকৈ লৰাই চৰাই দিব লাগিব। আৰু ৰঙালাওৰ পাতখিনি যেতিয়া অলপমান সিদ্ধ হ'ব তেতিয়ালৈ আমাক ভাজিব লাগিব, আৰু যেতিয়া ৰঙালাওৰ পাতখিনি সিদ্ধ হোৱাৰ নিচিনা হ'ব তেতিয়া আমি ইয়াত জৰজৰীয়াকৈ ভাজি লোৱা শুকান মাছখিনি দি দিব লাগিব, আৰু এইখিনি এতিয়া ধুনীয়াকৈ একলগ কৰি মিহলাই ল'ব লাগিব। আৰু অলপমান মই ভাজি ল'লোঁ, তাৰপাছত এই গোটেই মিশ্ৰণটো আমি মিক্সিত পেষ্ট কৰি ল'লে চাটনি ৰেডি হৈ যাব। যেতিয়া এইখিনি পেষ্ট হৈ যাব তে অকণমান কেঁচা মিঠাতেল দি আমি এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। এতিয়া আন এটা কেৰাহীত তেল লৈ ল'লোঁ, আৰু এয়া হ'ল ডাঙৰ ডাঙৰ চুটকি মাছ। এইখিনি প্ৰথমতে তেলত দি অকণমান ফ্ৰাই কৰি ল'ব লাগিব। ইয়াত হালধি আৰু নিমখ দি দিব লাগিব, আৰু লগতে ইয়াত মই গোটা নহৰু আৰু পিঁয়াজো চকল চকলকৈ দি অকণমান শুকান জলকীয়া দি ভালকৈ ভাজি ল'ম। কেঁচা জলকীয়াও দি দিছোঁ। এই গোটেইখিনি অলপ ভাজি লোৱাৰ পিছত মানে মাছৰ পানীখিনি যোৱাকৈ ভাজি ল'ব লাগিব, আৰু ভাজি লোৱাৰ পিছত আকৌ এটা কেৰাহীত মই তেল দি আৰু সৰহকৈ পিঁয়াজ দিব লাগিব। শুকান মাছত পিঁয়াজ আৰু নহৰুৰ পৰিমাণটো বেছিকৈ লাগে। আকৌ নহৰু দি দিছোঁ। এতিয়া এই গোটেইখিনি মিশ্ৰণ ভালকৈ ভাজি ল'ব লাগিব হালধি আৰু নিমখ দি, আৰু লাল মিৰ্চ পাউডাৰো দি দিছোঁ। এই গোটেইখিনি বস্তু ধুনীয়াকৈ ভাজি ল'ব লাগিব। মছলাখিনি যাতে জ্বলি নাযায় তাৰ কাৰণে মই অকণমান গৰম পানী দি দিছোঁ। এতিয়া আগতে ভাজি লোৱা মাছ, পিঁয়াজ আৰু নহৰু জলকীয়াৰ যিখিনি আছিল মিশ্ৰণ সেইখিনি মই এই মছলাখিনিত দি লৰাই দিছোঁ। এতিয়া এই গোটেই মিশ্ৰণটো ভালকৈ লৰাই চৰাই দিব লাগিব। যেতিয়া ইয়াৰ তেল আহিছে আপোনালোকে এইখিনি এনেকৈও নমাই থ'ব পাৰে, আৰু যদি অলপ গ্ৰেভি খাব খুজিছে আৰু অকণমান গৰম পানী দি উতল আহিব দিব লাগিব। ঢাকনখন খুলি দেখিলেনে ধুনীয়াকৈ উতল আহিলে। এতিয়া শুকান মাছৰ গ্ৰেভি ৰেডি হৈ গ'ল।